त्रिभुवन बंदन दैवकी नंद जोहरी मारण कंख जगजन तारण देव नारायण शंकर ताकेरी अंश आज श्रीमंत शंकरदेव 572 संख्यक आविर्भाव महोत्सव शिरोमणि नामेरे जगत जिनिला गुरुजनार गुणानुकीर्तनेरे मुखरित सत्य नामघर অসমীয়া সমাজজীৱন তথা সাহিত্য সংস্কৃতিৰ পিতৃস্বৰূপ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আজি 572 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ। ভক্তি আন্দোলনৰ সূচনা কৰি অন্ধবিশ্বাস কুসংস্কাৰ আঁতৰ কৰি এখন সুস্থিৰ সমাজ গঠন কৰাত প্ৰধান হোতা গুৰুজনাক হৰিনাম কীৰ্তনেৰে ভক্তপ্ৰাণ ৰাইজে সোঁৱৰণ কৰিছে সমগ্ৰ ৰাজ্যই। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 572 সংখ্যক আবিৰ্ভাৱ মহোৎসৱৰ উপলক্ষে গুৰু কীৰ্তনে মুখৰিত বটদ্ৰুৱা থান, হৰিনামৰ ধ্বনিয়ে মুখৰিত বটদ্ৰুৱাৰ আকাশ পতা, ৫৭২ সংখ্যক জন্ম জয়ন্তী অনুষ্ঠানত আজি বটদ্ৰুৱা থানত উদুলি মুদুলি পৰিৱেশ। কীৰ্তন ঘৰত এতিয়া কাঁহ ডবা শংখ মাতেৰে সমগ্ৰ বটদ্ৰুৱাৰ আকাশ বতাহ কঁপাই তুলিছে। দ্বিতীয় বৈকুণ্ঠপুৰীলৈ পৰিণত হৈছে বটদ্ৰুৱা থান। পুৱাৰ ভাগৰ পৰাই নিৰ্দিষ্ট ধৰ্মীয় মাংগলিক নিয়ম নীতিৰে বৰ্তমানলৈকে নাম কীৰ্তন চলি আছে। অসমৰ ভিন্ন প্ৰান্তৰ পৰাও দৰ্শনাৰ্থী আহি ভিৰ লগাইছে এনেদৰে বটদ্ৰুৱা থানত। আৰু বিশেষকৈ লক্ষণীয় বিষয় যে বিগত সময়ছোৱাৰ তুলনাত এইবাৰ কৰোণা ভাইৰাছৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি সকলো ভক্তপ্ৰাণ ৰাইজক মাস্ক পৰিধান কৰি সামাজিক দূৰত্ব বজাই ৰাখি অংশগ্ৰহণ কৰিবলৈ আহ্বান জনায়। গুৰুজনাৰ পবিত্ৰ জন্মস্থান শ্ৰী শ্ৰী বটদ্ৰুৱা থানত জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ 572তম জন্ম জয়ন্তী উৎসৱ যোৱাকালিৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে আমি থান পৰিচালনা সমিতিয়ে পালন কৰিছোঁ। আৰু যোৱাকালি চৰিত্ৰপাঠ হৈ গ'ল, আজি ৰাতিপুৱা উষা কীৰ্তন হৈ গ'ল। ইয়াৰ পিছতে আমাৰ বিভিন্ন পাৰ্টিৰ দিহানাম নামতীসকলে নাম পৰিৱেশন কৰি আছে আৰু তাৰ লগে লগে আমাৰ আইসকলৰ নাম চলি আছে আৰু ইয়াৰ পিছতে নাম কীৰ্তন হ'ব, তাৰপিছত আবেলি চৰিত্ৰপাঠ হ'ব আৰু তাৰপিছত সন্ধ্যাৰ লগে লগে 572 বন্তি ইয়াত প্ৰজ্বলিত হ'ব। আৰু এইবাৰ কৰোণা মহামাৰীৰ কাৰণে চৰকাৰী নিৰ্দেশনা মানি আমি আগৰবাৰ বিগত বছৰ যেনেকৈ আমি জাক জমকতাৰে আমাৰ গুৰুজনাৰ তিৰুভাৱ তিথিত কি জন্ম উৎসৱটি আমি পালন কৰোঁ। ঐতিহাসিক বৰপেটা সত্ৰত আজি জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ 572 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ চৰকাৰী নীতি নিয়মৰ আধাৰত পালন কৰা হৈছে। সত্ৰত ভকতসকলে প্ৰসংগ সমাপন কৰাৰ পিছতে সত্ৰৰ পাঠকৰ নেতৃত্বত ভকতসকলে কীৰ্তনঘৰৰ চৌদিশে ভাগৱত ভ্ৰমণ কৰে। উল্লেখ্য যে প্ৰতি বছৰে মহাপুৰুষজনাৰ জন্মোৎসৱ উপলক্ষে সমগ্ৰ বৰপেটা চহৰতে ভাগৱত ভ্ৰমণ কৰা হয়, যদিও এইবেলি কভিড-19ৰ বাবে এইদৰে সত্ৰৰ চৌদিশে ঘূৰিয়ে ভাগৱত ভ্ৰমণৰ সামৰণি মাৰে। এই জন্মোৎসৱ বৰপেটা সত্ৰত আজি অনুষ্ঠিতীয়াকৈ পালন কৰিবলৈ লোৱা হৈছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ জন্ম উৎসৱ পূৰ্বৰ বছৰবিলাকত খুব আড়ম্বৰপূৰ্ণভাৱে পালন কৰা হৈছিল। এইবাৰ কৰোণা মহামাৰীৰ সংক্ৰমণ হোৱাৰ ভয়ত বৰপেটা সত্ৰ পৰিচালনা সমিতিয়ে আৰু চৰকাৰৰ নিৰ্দেশ পালন কৰি এইবাৰ অতি অনুষ্ঠিতীয়াকৈ কৰিছে। বৰপেটা সত্ৰত অতি কম সংখ্যক ভকতৰ দ্বাৰা নিত্য নৈমিত্তিক প্ৰসংগ কৰা হৈছে আৰু প্ৰসংগৰ শেষত ভাগৱত ভ্ৰমণ এটা কৰা হ'ব। পূৰ্বৰ বছৰবিলাকত ভাগৱত ভ্ৰমণ বৰপেটা চহৰত মুখ্য পথেৰে কৰা হৈছিল, কিন্তু এইবাৰ সেইবোৰ বাদ দিয়া হৈছে। কেৱল আমাৰ সত্ৰৰ মূল কীৰ্তনঘৰৰ চাৰিওফালে তিনিপাক ঘূৰাই এই ভাগৱত ভ্ৰমণ সমাপ্ত কৰা হ'ব। মাজুলীত অনুষ্ঠিতীয়াকৈ গুৰুজনাৰ মহোৎসৱ পালন। কৰোণা মহামাৰীৰ মাজতে সত্ৰপীঠ মাজুলীতো অনুষ্ঠিতীয়াকৈ গুৰুজনাৰ জন্মোৎসৱ পালন কৰিছে। চৰকাৰী নীতি নিৰ্দেশনা মানি চলি মাজুলীৰ 33খনৰো অধিক সৰু বৰ সত্ৰ আৰু 300ৰো অধিক গাঁৱৰ নামঘৰত বৃহস্পতিবাৰে চলিল জগতগুৰু শংকৰদেৱৰ তিথি। পুৱাৰে পৰা চলিল আধ্যাত্মিক কাৰ্যসূচী।
মহাপুরুষ শঙ্করদেবর 572তম জন্মোৎসব। আমি গড়মূর অঞ্চলের রাইজে সমগ্র অসমের লগতে আমি রাজহুয়া স্থানত প্রতিবারে শঙ্করোৎসব উদযাপন করে আসছো। আজি 5 বছরমান আমার এটাই লক্ষ্য যে গ্রাম্য অঞ্চলত আমি শঙ্করোৎসব পাতি পেলায় গ্রাম্য সমাজের মাজত গুরুজনার ধর্ম প্রচার, গুণানুকীর্তন প্রচারের বাবে আমি প্রতি নামঘরে নামঘরে আঞ্চলিক রাইজর প্রতিটি নামঘরতে আমি অনুষ্ঠিত করো। এয়া যোরহাটৰ ঢেকিয়া খোৱা বৰনামঘৰৰ দৃশ্য। গুৰু জয়ন্তীৰ দিনা পুৱাৰে পৰাই ফুল, ডাল, দবা, শংখৰ ধ্বনি উঠিছে। চলিছে গুৰুজনাৰ সৃষ্টিৰাজিৰ গুণানুকীৰ্তন। নামঘৰৰ চৌপাশে ভাগৱত ভ্ৰমণ কৰি ভকতসকলে জুৰিলে হৰিনাম। নাৰায়ণপুৰত শ্ৰীমন্ত শংকৰে গুৰুজনাৰ 572 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ। লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ অগ্ৰণী ধৰ্মীয় অনুষ্ঠান খেৰাজোখাত শংকৰজ্যোতি জন্মোৎসৱ সমিতিয়ে বিগত 53 বছৰীয়া পৰম্পৰাৰ বিপৰীতে এইবাৰ অনুষ্ঠুপীয়াকৈ আয়োজন কৰিছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 572 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ। বিগত বৰ্ষসমূহত অনুষ্ঠানটোৱে 6 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰা গুৰুজনাৰ আবিৰ্ভাৱ মহোৎসৱত সমবেত হৈছিল 72 অঞ্চলটোৰ সহস্ৰাধিক ভকত বৈষ্ণৱ। বিশ্বজুৰি চলি থকা কৰোণা মহামাৰীৰ পৰিপ্ৰেক্ষিতত এই বৰ্ষত নান পৰিল পূৰ্বৰ বৈকুণ্ঠপুৰী সদৃশ পৰিৱেশৰ। আলিপুখুৰী পাটেকিবৰী সত্ৰত 3 দিনীয়াকৈ আয়োজন কৰিছে গুৰুজনাৰ 572 সংখ্যক জন্ম জয়ন্তী। সত্ৰ পৰিচালনা সমিতিয়ে ৰাজ্য চৰকাৰে ঘোষণা কৰা কোভিডৰ নীতি নিয়ম পালন কৰি সত্ৰ চৌহদত অসমৰ ভিন্ন প্ৰান্তৰৰ পৰা অহা ভক্তপ্ৰাণ ৰাইজক প্ৰৱেশ কৰিব দিয়ে। শ্ৰী শ্ৰী আলিপুখুৰী পাটেকিবৰী সত্ৰত এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰে গুৰুজনাৰ 572 সংখ্যক জন্ম জয়ন্তী অনুষ্ঠান। পুৱাৰে পৰা ধৰ্মধ্বজা উত্তোলন, নাম প্ৰসংগ আদি বিভিন্ন কাৰ্যসূচীৰে অনুষ্ঠান ৰূপায়িত হয়। সামাজিক দূৰত্ব পালন কৰি পুৱা গায়ন বায়নেৰে অনুষ্ঠানৰ শুভাৰম্ভ কৰা হয়। তাৰ লগতে অসমৰ ভিন্ন প্ৰান্তৰ পৰা অহা নামতীৰ দলে নাম প্ৰসংগৰে সত্ৰ হৰিনামেৰে মুখৰিত কৰি তোলে। উল্লেখযোগ্য যে সত্ৰত মুছলিম ছাত্ৰ সন্থাৰ এটি প্ৰতিনিধি দল উপস্থিত হৈ ভকত বৈষ্ণৱসকলক সেৱা আগবঢ়ায়। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে চিপাঝাৰৰ হাজৰিকাপাৰা, মঙলদৈ, হেলেম, চাপৰিটো মহাপুৰুষ জনাৰ জন্ম জয়ন্তী অনুষ্ঠিতীয়াকৈ পালন কৰিছে। মুঠৰ ওপৰত আজিৰ পবিত্ৰ দিনটোত ভকত বৈষ্ণৱসকলে বন্তি চাকি, শৰাই, নৈবেদ্য আগবঢ়াই নিজৰ লগতে পৰিয়ালৰ মংগল কামনাৰে গুৰুজনাৰ শ্ৰীচৰণত সেৱা নিবেদন কৰি হৰিনাম কীৰ্তনৰ অমিত ধ্বনিৰে মুখৰিত কৰি ৰাখিছে সত্ৰ নামঘৰসমূহ। ব্যুরো রিপোর্ট, আসাম টক।